নমস্কাৰ প্ৰিয় দৰ্শক, আপোনালোকে মোৰ দুটা কাষত দুখন নদীত ভেল এখন দেখিছে। তাত সপ্তমমান শ্ৰেণীত অধ্যয়ন কৰা এজন ছাত্ৰৰ মৃতদেহ এটা আছে, জিজ্ঞা শৰ্মা, নলবাৰীত এতিয়া শকৰ বন্যা জিজ্ঞা শৰ্মাক লৈ। শুনি আচৰিত খবৰ, নিজৰ ঘৰতে পাকঘৰত পানী খাবলৈ যোৱা অৱস্থাত সৰ্পই দৰ্শন কৰিছিল জিজ্ঞা শৰ্মাক, আৰু 12 বছৰীয়া জিজ্ঞা শৰ্মাক 3 দিন ধৰি বিভিন্ন ধৰণৰ তান্ত্ৰিকে পূজা অৰ্চনা কৰিলে, কিন্তু জীৱিত অৱস্থাত উলিয়াব নোৱাৰিলে জিজ্ঞা শৰ্মাক। জিজ্ঞা শৰ্মাক সৰ্পদৰ্শনৰ পিছত পোনপ্ৰথমৰে চিকিৎসালয়লৈকে লৈ যোৱা হৈছিল, আৰু কৰ্মসূত্ৰে পিতৃসকল তিনিচুকীয়াত আছিল, আৰু যেতিয়া চিকিৎসালয়লৈকে লৈ যোৱা হৈছিল চিকিৎসকসকলে মৃত বুলি ঘোষণা কৰিছিল। পৰৱৰ্তী পৰ্যায়ত 3 দিন ধৰি তান্ত্ৰিকসকলে পূজা অৰ্চনা কৰিছিল, কিন্তু জিজ্ঞাসৰ চকু মেল খুৱাব নোৱাৰিলে। আৰু পৌৰাণিক নীতি নিয়ম অনুসৰিয়ে জিজ্ঞাসক 12 বছৰীয়া সপ্তমমান শ্ৰেণীৰ জিজ্ঞা শৰ্মাক নৈৰ বুকুত, অৰ্থাৎ নলবাৰীৰ বাঘৰ ঘাটৰ নৈৰ বুকুত উটুৱাই দিলে। পৰিয়ালৰ লোকসকলে কি কয় জিজ্ঞাসৰ এই মৃতদেহটোক লৈ? পৌৰাণিক নীতি নিয়ম অনুসৰি আমাৰ সাংবাদিক উপস্থিত আছিল, কিমান বিশ্বাসযোগ্য বা কিমান বিশ্বাস অবিশ্বাস কৰিব পাৰি লৌকিক অলৌকিক ঘটনা কিছুমান, আৰু পৌৰাণিক নীতি নিয়ম অনুসৰি জিজ্ঞাসৰ মৃতদেহ সৎকাৰ কৰা নহ'ল, কাৰণ সৰ্পদৰ্শনৰ পিছত সৰ্পদৰ্শন কৰা ব্যক্তিক মৃতদেহ সৎকাৰ কৰা নহয়। আৰু আশা কৰিম যে কোনোবা তান্ত্ৰিকৰ হাতত লগ পৰক জিজ্ঞা শৰ্মাৰ, 12 বছৰীয়া জিজ্ঞা শৰ্মাক পুনৰবাৰ জি উঠক তাৰে কামনা কৰিম। কি কয় পৰিয়ালৰ লোকসকলে মই আপোনালোকক শুনাই লওঁ এই মুহূৰ্তত। গধূলি 8:30 বজাত সাৰা ঘৰত মোৰ দ্বিতীয় ল'ৰা শ্ৰী জিজ্ঞা শৰ্মা সাপে খুটে, আৰু ততাতৈয়াক আমি দুদিনজন মানে বেজৰ ওচৰত লৈ যাওঁ। বেজৰ ওচৰত যদি ভাল কৰা নোৱাৰিলে তেতিয়া কাকো কথা মেডিকেলত লৈ গৈছিলোঁ, তেখেতসকল যদি ডেট বুলি ঘোষণা কৰি। কেতিয়া হৈছিল ঘটনাটো? গধূলি 5 অক্টোবৰ 8:30 বজাত নিশা। হয়, ঘৰতে পঢ়ি আছিল নেকি? পঢ়ি থকা অৱস্থাত সি পানী খাম বুলি উঠি গৈছিলে, সেইটো আমাৰ সাপটো গচকি দিয়ে কিজানি। আপুনি কৰ্মসূত্ৰে তিনিচুকীয়াত থাকে? মই অৰুণাচলত থাকো। এতিয়া আপোনালোকে যিটো সৰ্পদংশন কৰিলে এইটো অৰুণাচলত? তিনিচুকীয়াত। জেগাটোৰ নাম কি বুলি কয়? বৰদমচা। আপোনালোকে যিটো মেডিকেলত লৈ গৈছিলে তাত মৃত বুলি ঘোষণা কৰিছে, আৰু কিবা তান্ত্ৰিকৰ ওচৰতো গৈছিল নেকি? ঠিক আছে। 5 অক্টোবৰ গধূলি 8:30 বজাত নলবাৰীৰ দেহাৰকুচিত এতিয়া শকৰ বন্যাক, আৰু কিমান বিশ্বাসযোগ্যতা এই 12 বছৰৰ এজন শিশুক নৈৰ বুকুত উটুৱাই দিয়া হ'ল। আমিও আশা কৰিম যে তান্ত্ৰিক আৰু তন্ত্ৰ মন্ত্ৰক বিশ্বাস কৰা একাংশ ব্যক্তিৰ কামনাটোৱে সম্পূৰ্ণ হওক, তেওঁলোকে বিশ্বাস কৰা ধৰণে কোনোবা তান্ত্ৰিকৰ হাতত পৰক জিজ্ঞাসৰ মৃতদেহ, আৰু জিজ্ঞাসক পুনৰ সুস্থ কৰি তোলক। কিন্তু এটা কথা কওঁ প্ৰিয় দৰ্শকসকলক, বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ যুগত কোনোবা সৰ্পদৰ্শন কৰা ব্যক্তিক পোনপ্ৰথমে আপোনালোকে চিকিৎসালয়ৰ ওচৰলৈকে লৈ যাওক, আৰু সৰ্পদৰ্শন কৰা ঠাইটুকুৰাত ডেটল চাবোন অথবা পৰিষ্কাৰকৈ ধুই লৈ আপোনালোকে চিকিৎসক বা অথবা ডক্টৰৰ পৰামৰ্শ লওক তাৰে কামনা কৰি বিদায় লৈছোঁ। আৰু চাই থাকিব একমাত্ৰ পি আই নিউজ ৰাইজৰ দ্বাৰা ৰাইজৰ বাবে। ধন্যবাদ।